প্রেজ দ্য লর্ড, হালেলুইয়া। যিসকলৰ ঘৰত বহুতো বেমাৰ আজাৰ হৈ আছে, চিকিৎসা কৰিও কোনো ভাল ফল পোৱা নাই, তেওঁলোকৰ বাবে মই প্ৰভুৰ চৰণত প্ৰাৰ্থনা কৰোঁ, যাতে প্ৰভুৱে বেমাৰ আজাৰৰ লগতে সকলো সমস্যাৰ পৰা মুক্তি দিয়ে। এই আৰোগ্য প্ৰাৰ্থনা কৰাৰ আগতে প্ৰভুৰ চৰণত আমি প্ৰাৰ্থনা কৰোঁ। সৰ্বশক্তিমান সৰগৰ পিতৃ, তোমাৰ নাম পূজনীয় হওক, সৰগত তোমাৰ যি ধৰণে ৰাজ্য এই পৃথিৱীটো পূৰা হয়। আমাৰ দৈনিক খাদ্য আমাক প্ৰদান কৰ, আমি যেনেকৈ আমাৰ ধৰুৱাবোৰক ক্ষমা কৰিলো তুমিও আমাক ক্ষমা কৰা, আমাক পৰীক্ষালৈ নিনিবা কিন্তু সকলো বেয়া আত্মাৰ পৰা আমাক ৰক্ষা কৰা। অ প্ৰভুজী, আমাক পাপৰ পৰা উদ্ধাৰ কৰিবলৈ তুমি যি ক্ৰুচত জীৱন বলিদান দিলা, সেই পবিত্ৰ তেজেৰে আমাক স্নান কৰ আৰু জ্ঞান বুদ্ধি বিদ্যাৰে পৰিপূৰ্ণ কৰা, যাতে অন্ধকাৰ জগতৰ পৰা পোহৰৰ জগতলৈ আহিব পাৰো। প্ৰভুজী, মই ধন্যবাদ দিছো আমাৰ দৰে পাপী মানুহক তোমাৰ চৰণত স্থান দিয়াৰ বাবে, নহলে তোমাৰ চৰণত থাকিব পৰা কোনো যোগ্যতাই আমাৰ নাই। অ প্ৰভুজী, তোমাক ধন্যবাদ দিছো, ধন্যবাদ দিছো, হালেলুইয়া, হালেলুইয়া। প্ৰভুজী, মই তোমাৰ নামেৰে প্ৰাৰ্থনা কৰিছো যে যিবিলাক বেমাৰ আজাৰেৰে বহুতো দুখ বিপদত আছে, বহুতো চিকিৎসা কৰিও কোনো ভাল ফল পোৱা নাই, অ প্ৰভুজী, মই প্ৰাৰ্থনা কৰিছো যে সেই বেমাৰ আজাৰ আৰু দুখ বিপদৰ পৰা উদ্ধাৰ কৰা, যাৰ মূৰত বিষ আছে, যাৰ মূৰত টিউমাৰ আছে, সেই বেমাৰৰ পৰা মুক্ত হোৱা, সেই বেমাৰৰ পৰা মুক্ত হোৱা, নৰ্মেল হোৱা সেই বেমাৰৰ পৰা, যীশুৰ নামত, ইন দ্য মাইটি নেম অফ জিজাস, ইউ আৰ হিল। যাৰ চকুৰ সমস্যা আছে, চকুৰ জাল হৈ আছে, নৰ্মেল হোৱা যীশুৰ নামত ৰিচিভ কৰা, ইয়েছ আমিন বুলি কোৱা। যাৰ যি বেমাৰ হৈ আছে সেই স্থানত নিজৰ নিজৰ হাতখন ৰাখিবা আৰু আমিন বুলি কবা। বেমাৰৰ নাম কোৱাৰ লগে লগে ইয়েছ আমিন বুলি কবা। যাৰ চাইনাছৰ সমস্যা আছে, ইউ আৰ হিল ইন দ্য মাইটি নেম অফ জিজাস, চাইনাছ নৰ্মেল, চাইনাছ আউট, আউট হৈ যা, চাইনাছ যীশুৰ নামত, চাইনাছ আউট যীশুৰ নামত, থাইৰয়ড নৰ্মেল হৈ যা যীশুৰ নামত, এই থাইৰয়ড নৰ্মেল হৈ যোৱা যীশুৰ নামত, লিভাৰ প্ৰব্লেম দূৰ হ, লিভাৰ প্ৰব্লেম দূৰ হ, সকলো প্ৰকাৰৰ লিভাৰ প্ৰব্লেম দূৰ হ, ইন দ্য মাইটি নেম অফ জিজাস, ইন দ্য মাইটি নেম অফ জিজাস, ৰিচিভ কৰা, ৰিচিভ কৰা, সকলোবোৰ ইয়েছ আমিন বুলি কোৱা, ৰিচিভ কৰা, ৰিচিভ কৰা। যাৰ জণ্ডিছ হৈ আছে, কলা জণ্ডিছ আছে, এই জণ্ডিছ, কলা জণ্ডিছ নৰ্মেল হৈ যা যীশুৰ নামত, নৰ্মেল হয় জণ্ডিছ বেমাৰ, ৰিচিভ কৰা, ইয়েছ আমিন বুলি কোৱা। হাৰ্টৰ প্ৰব্লেম, কিডনী প্ৰব্লেম, ইউ আৰ হিল ইন দ্য মাইটি নেম অফ জিজাস, ইউ আৰ হিল, ইউ আৰ হিল ইন দ্য মাইটি নেম অফ জিজাস। সুগাৰ, কনষ্টিপেচন, গুপ্ত ৰোগ, ইউ আৰ হিল, ইউ আৰ হিল, ইউ আৰ হিল ইন দ্য নেম অফ জিজাস। মাহেকীয়া বন্ধ হৈ পৰা বেমাৰ, এই মাহেকীয়া বন্ধ হৈ পৰা বেমাৰ নৰ্মেল হোৱা, আৰু মাহেকীয়া বেমাৰ নৰ্মেল হোৱা যিশুৰ নামত, মাহেকীয়া বন্ধ হোৱা বেমাৰ নৰ্মেল হোৱা যিশুৰ নামত, ও গ্লোরি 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 গ্লোরি, হালেলুইয়া হালেলুইয়া হালেলুইয়া, থ্যাংক ইউ জিজাস। ধন্যবাদ দিছো পরমপিতা পরমেশ্বর প্রভু, এই সকলকর বেমার তুমি সকলকে নরমেল করার ভাবে তোমাক ধন্যবাদ দিছো পরমপিতা পরমেশ্বর। হে পিতা, যিবিলাকৰ নার্ভৰ সমস্যা হৈছে, প্যারালাইসিসৰ বেমার, প্যারালাইসিসৰ বেমার, যার নার্ভৰ সমস্যা হৈ আছে, সর্বশরীর বিষ নরমেল হওয়া, নরমেল হওয়া, সর্ব শরীরের বিষ নরমেল হওয়া, যিশুর নামত, যিবিলাকে প্যারালাইসিস হৈ আছে, উঠা, উঠা প্যারালাইসিস বেমারের পৰা, উঠা যিশুর নামত, প্যারালাইসিস বেমারের পৰা উঠা, উঠা। যার রাজহাড়ের বেদনা, বহুত বছর বছর ধরে রাজহাড়ের বেমনা, বহুতো পুরনি বেমার, কোমরের বিষ, বহুতো বিপদ থাকিব নোৱাৰে, ইউ আৰ হিল ইন দ্য মাইটি নেম অফ জিজাস, ইউ আৰ হিল ইন দ্য মাইটি নেম অফ জিজাস। কোমরের বিষ, প্যারালাইসিস বেমার নরমেল হৈ যোৱা, নরমেল হৈ যোৱা। যাৰ টিবি বেমার, যাই টিবি বেমারত ভুগি আছে, ক্যান্সার, ব্লাড ক্যান্সার,
নার বা প্রবলেম হৈ আছে সকলোবোৰ নর্মেল হৈ যোৱা, নর্মেল হৈ যোৱা, সকলোবোৰ যীশুৰ নামত নর্মেল হৈ যোৱা। যাৰ আজি ব্যৱসায় বাণিজ্য বন্ধ হৈ আছে, প্রভু যীশুৰ নামত এই ব্যৱসায় বন্ধ হওয়া বন্ধন, যীশুৰ নামত হিল হৈ যা, যীশুৰ নামত নর্মেল হৈ যা, ব্যৱসায় পথ খুলি যা। আমেন বুলি কোৱা, আমেন বুলি কোৱা। যাই আজি যিবোৰে আজি চাকৰিৰ কাৰণে বহু বছৰ কষ্ট কৰি সফল হ'ব পৰা নাই, এই চাকৰিৰ বন্ধন যীশুৰ নামত খুলি যোৱা। চাকৰিৰ কাৰণে বন্ধ কৰি থকা এই দুষ্ট আত্মা তেওঁৰ শৰীৰৰ পৰা ওলাই গুচি যা, আৰু বন্ধন খুলি দিয়া, বন্ধন খুলি দিয়া যীশুৰ নামত। ইউ আৰ হিল। যাৰ ঘৰত আজি যিজনৰ আজি বহুতো ঋণ ধাৰত পোট গৈ আছে, পোট খাই আছে, ঘৰত খুব শান্তি নাই, তেওঁৰ এই ঋণৰ বন্ধ যীশুৰ নামত খুলি যোৱা, যীশুৰ নামত খুলি যোৱা, যীশুৰ নামত খুলি যোৱা। ধন্যবাদ দিছো পৰম পিতা পৰমেশ্বৰ, আজি তোমাক ধন্যবাদ দিছো, তোমাক কোটি কোটি ধন্যবাদ দিছো। যিসকলৰ যি বাণিজ্য ব্যৱসায় বন্ধ হৈ পৰিছে প্ৰভু, যিসকলে আজি চাকৰিৰ কাৰণে বহুত কষ্ট কৰি সফল হ'ব পৰা নাই প্ৰভু, যিসকলে ঋণগ্ৰস্ত হৈ আছে, পৰিয়াল ধ্বংস হৈছে প্ৰভু, তেওঁক তুমি সকলো প্ৰকাৰে তুমি উদ্ধাৰ কৰিলা প্ৰভু, তেওঁলোকক তুমি বহুত শান্তি দিলা জীৱনত প্ৰভু, তোমাক ধন্যবাদ দিছো প্ৰভু। তুমি আমাৰ প্ৰাৰ্থনা শুনি তেওঁলোকক সৰ্ব দুখৰ পৰা বেমাৰৰ পৰা উদ্ধাৰ কৰাৰ বাবে তোমাক ধন্যবাদ দিছো প্ৰভু, আমেন। যিসকল ব্যক্তিয়ে এই প্ৰাৰ্থনা একৈশ দিন শুনে আৰু ৰিচিভ কৰে, ইয়েছ আমিন বুলি কয়, তেওঁলোকে সদায় শুনি যদি ৰিচিভ কৰে এই প্ৰাৰ্থনাটো, তেনেহ'লে তেওঁ সকলো বন্ধনৰ পৰা, দুখ বেমাৰ, বেমাৰ আজাৰৰ পৰা, দুখ বিপদ সকলোৰ পৰা উদ্ধাৰ পায়। আৰু যিসকল ব্যক্তি এই ঈশ্বৰৰ ৰাজ্যৰ কাৰণে চিন্তা কৰে, যিসকলে ভাবে যে ঈশ্বৰৰ ৰাজ্যটো ডাঙৰ হওক, ঈশ্বৰৰ ৰাজ্যটো বৃদ্ধি হওক, তাৰ বাবে তেওঁলোকে যদি দান দক্ষিণা দিয়ে ঈশ্বৰৰ ৰাজ্যৰ বৃদ্ধিৰ কাৰণে, প্ৰথমতে তেওঁলোকে ঈশ্বৰৰ ৰাজ্য বৃদ্ধি কৰাৰ বাবে যিসকলে চিন্তা কৰে, প্ৰভুৱেও তেওঁলোকৰ পৰিয়ালটো আৰু তেওঁলোকৰ সংসাৰটো সুখী কৰাৰ কাৰণে চিন্তা কৰে। যিসকলে ভাবে যে প্ৰভুৰ ৰাজ্যটো বৃদ্ধি হওক, নিশ্চয় তেওঁৰ ৰাজ্য ঈশ্বৰে বৃদ্ধি কৰিব, তেওঁৰ পৰিয়ালৰ সৰ্ব দুখ আৰু বিপদৰ পৰা তেওঁ উদ্ধাৰ পাব, সকলো প্ৰকাৰৰ দুখ কষ্টৰ পৰা তেওঁক প্ৰভুৱে উদ্ধাৰ কৰে, তেওঁৰ জীৱনটো বহুত উন্নতি শিখৰলৈ লৈ যায়। হালেলুয়া, আমেন।